বন্ধুসকল, ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ পৰা আহিছে নটিচ। যদি আপোনালোকে এপ্লাই কৰিছিল জুনিয়ৰ এছিষ্টেণ্টৰ 23টা পষ্টত হেডকোৱাৰ্টাৰৰ আৰু 159টা পষ্টৰ জুনিয়ৰ এছিষ্টেণ্ট ডিষ্ট্ৰিক্ট লেভেল আৰু প্ৰাইমেৰী ইনভেষ্টিগেটৰৰ পষ্ট আছিল টোটেল এটা। এই ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ পৰা অহা নটিফিকেশ্যনটো যদি আপোনালোকে এপ্লাই কৰিছিলে, বৰ্তমান এই নটিফিকেশ্যনটো কেঞ্চেল কৰা হৈছে। কেঞ্চেল হোৱা পষ্টসমূহ প্ৰকাশ পাব ষ্টেট লেভেল ৰিক্ৰুট কমিশ্যনৰ আণ্ডাৰত, মানে কমন এক্সামিনেশ্যনৰ দৰে এই পষ্টসমূহত আপোনালোকে এপ্লাই কৰিব পাৰিব। এনেধৰণে কি কি পষ্টৰ কাৰণে আপোনালোকে এপ্লাই কৰি থৈছিলে কমেণ্টৰ দৰে জনাব নাপাহৰিব। ভিডিঅ'টো ভাল পালে কৰক লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। নেক্সট ভিডিঅ'ত আকৌ এবাৰ লগ পাম। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। জয় আই অসম। বন্ধুসকল, লৈ আহিছোঁ আপোনালোকৰ বাবে অসমৰ প্ৰথমটো ছ'চিয়েল নেটৱৰ্কিং এণ্ড্ৰইড এপ্লিকেশ্যন চাকৰিৰ বাবে, য'ত আপোনালোকে এক্সাম ৰিলেটেড প্ৰব্লেমসমূহ আলোচনা কৰাৰ লগতে খুলিব পাৰিব এক্সাম ৰিলেটেড গ্ৰুপ, ডাউনলোড কৰিব পাৰিব PVS ইয়াৰ কুৱেশ্যন পেপাৰ, শ্বেয়াৰ কৰিব পাৰিব ডকুমেণ্টছ আৰু ফটো, চাব পাৰিব লেটেষ্ট জব নটিফিকেশ্যনসমূহ। আজিয়ে ডাউনলোড কৰক এক্সাম হটস্পট এপ্লিকেশ্যন গুগল প্লে ষ্টোৰৰ পৰা। এই এপ্লিকেশ্যনটো ডাউনলোড কৰাৰ লিংক ভিডিঅ'টোৰ ডিস্ক্ৰিপশ্যনত পাব। তাৰ পৰা আপোনালোকে ফ'ল' কৰি চিধা ডাউনলোড কৰি ল'ব পাৰিব, বা গুগল প্লে ষ্টোৰত গৈ আপোনালোকে এক্সাম হটস্পট ছাৰ্চ কৰিলে আমাৰ এপছটো পাব, তাৰ পৰা চিধা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব।